টার্গেট নলেজ এসামিস চ্যানেলটলৈ আপোনাক স্বাগতম জানাইছো। আজি আমি আলোচনা করিম অসমীয়া সাহিত্য জগতের প্রথম অবদানবোৰ। এক নম্বৰ, পুথি আকার ছপা উপন্যাস পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ রচিত লাহৰী 1892 চনত। দুই নম্বৰ, প্ৰথম জনজাতীয় জীৱনৰ ভিত্তিত ৰচিত উপন্যাস মিৰি জীয়ৰী ৰজনীকান্ত বৰদলৈ 1894 চনত। তিনি নম্বৰ, প্ৰথম ঐতিহাসিক উপন্যাস লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ পদুম কুঁৱৰী 1892 চনত। চাৰি নম্বৰ, প্ৰথম আধুনিক গীতৰ পুথি সত্যনাথ বৰাদেৱৰ গীতাৱলী 1888 চনত। পাঁচ নম্বৰ, প্ৰথম সনেট কবিতা হেমচন্দ্ৰ গোস্বামীদেৱৰ প্ৰিয়তমাৰ চিঠি। ছয় নম্বৰ, প্ৰথম চাহ বাগানৰ পটভূমিত ৰচিত উপন্যাস ৰাচনা বৰুৱাৰ সেউজী পাতৰ কাহিনী। সাত নম্বৰ, প্ৰথম শিশু উপন্যাস পাতালপুৰি লিখক হৰগোবিন্দ শৰ্মা। আঠ নম্বৰ, প্ৰথম শিশু আলোচনী ল'ৰাবন্ধু 1888 চনত। ন নম্বৰ, প্ৰথম দৈনিক বাতৰি কাকত দৈনিক বাতৰি 1835 চন সম্পাদক নীলমণি ফুকন। দহ নম্বৰ, প্ৰথম তিনিদিনীয়া বাতৰি কাকত চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ দ্বাৰা সম্পাদিত অসমীয়া। এঘাৰ নম্বৰ, প্ৰথম বাতৰি কাকত জোনাকী সম্পাদক চন্দ্ৰকুমাৰ আগৰৱালা। বাৰ নম্বৰ, প্ৰথম অনাতাঁৰ নাট বান বৈৰাগী। তেৰ নম্বৰ, প্ৰথম অসমীয়া আত্মজীৱনী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ মোৰ জীৱন সোঁৱৰণ 1944 চনত। চৈধ্য নম্বৰ, প্ৰথম অসমীয়া উপন্যাস একে গাৰ্ণীৰ কামিনীকান্ত। পোন্ধৰ নম্বৰ, প্ৰথম অসমীয়া অভিধান এ ডিক্সনেৰী ইন আছামিজ এণ্ড ইংলিছ ডক্টৰ মাইলছ ৱনছন। ষোল্ল নম্বৰ, প্ৰথম অসমীয়া বাৰ্তালোচনী অৰুণোদয় সম্পাদক ডক্টৰ নাথান ব্ৰাউন। সোতৰ নম্বৰ, প্ৰথম অসমীয়া বোলছবি জয়মতী 1935 চনত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ। ওঠৰ নম্বৰ, ৰূপালী পৰ্দাত অভিনয় কৰা প্ৰথম অসমীয়া মহিলা আইদেউ সন্দিকৈ জয়মতী বোলছবিত অভিনয় কৰিছিল। ঊনৈছ নম্বৰ, প্ৰথম অসমীয়া বোলছবি নিৰ্মাতা জ্যোতিপ্ৰসাদ আগৰৱালা জয়মতী বোলছবিখন নিৰ্মাণ কৰিছিল 1835 চনত। বিশ নম্বৰ, বৈষ্ণৱ সাহিত্যৰ প্ৰথম পুথি হৰিচন্দ্ৰ উপাখ্যান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ।